ইয়াতে গাড়িটো আহিছিল তেল ভৰাবলৈ, তেল ভৰাবলৈ আহি পেট্ৰল ভৰাবলৈ আহি পুলিচে তালাচী চলাই হেৰি উঠিছে জাতীয় টেবলেট মানে পাইছে আৰু ক'ৰ পৰা পাইছে মানে এইটো বটিপুৰৰ পৰা শ্ৰীৰামপুৰলৈকে যাব বুলি কৈছে কিমানখিনি পাইছে এইটো 44,000 পিচ আপুনি ইয়াত তেল ভৰাব আহিছিল আমাৰ এই পেট্ৰল পাম্পতে আহিছিল তেল ভৰাব ইয়াতে পুলিচে ধৰিছে ইয়াতে ধৰিছে গাড়ীখনৰ ক'ত লুকাই আনিছিল গাড়ীখনৰ পেট্ৰল টেংকিৰ মানে ভিতৰত ইয়াতে গাড়িটো আহিছিল তেল ভৰাবলৈ, তেল ভৰাবলৈ আহি পেট্ৰল ভৰাবলৈ আহি পুলিচে তালাচী চলাই হেৰি উঠিছে জাতীয় টেবলেট মানে পাইছে আৰু ক'ৰ পৰা পাইছে মানে এইটো বটিপুৰৰ পৰা শ্ৰীৰামপুৰলৈকে যাব বুলি কৈছে কিমানখিনি পাইছে এইটো 44,000 পিচ অঁ আপুনি ইয়াত তেল ভৰাব আহিছিল আমাৰ এই পেট্ৰল পাম্পতে আহিছিল তেল ভৰাব ইয়াতে পুলিচে ধৰিছে ইয়াতে দেখা যাব গাড়ীখনৰ ক'ত লুকাই আনিছিল গাড়ীখনৰ পেট্ৰল টেংকিৰ মানে ভিতৰত Marley.